नमस्कार बंधु बान्धवी आपनालोकक मोर चेनेललै स्वागतम जनाइछो। बंधु बान्धवी जदि मनत दुख कष्ट पाइछे तेंते एइ भिडिअटो एबार चाओक, दुख कष्ट निमिषते दूर हो जाबो। तारे दुटामान कथालै आपनालोकर ऊरत उपस्थित हैछो। बंधु बान्धवी जीवन तो हैछे एक दीघलिया परिक्रमा। এই পরিক্রমা সময়তে দেখা যায় বহুতে আমাক আহি সহায় করে যায়, কেতিয়াবা জ্ঞাতে আর কেতিয়াবা অজ্ঞাতে সহায় করে যায়। বহু লোক এনে পৃথিবীত আছে যিয়ে আনক সহায় করার পিছত হয়তো তেওঁলোকে ভাবে আমি কিয় এওঁক সহায় করিলো। কিন্তু এটা কথা মনত রাখিব, আমি সদায় কৃতজ্ঞ হওয়াটো উচিত যিয়ে বিপদত আমাক সহায় করে। এইখিনিতে এটা কাহিনী কওঁ। দুটা ককায়েক ভায়েকৰ, দুইজন ককায়েক ভায়েকে সাগৰৰ পাৰত বাস কৰিছিল, তাতে তেওঁলোকৰ ঘৰ আছিল। দুয়োজন ককায়েক ভায়ে এদিন খেলি থাকোঁতে ককায়েকৰ খং উঠিল আৰু ভায়েকক এটা চৰ মাৰিলে। ভায়েক দৌৰি গৈ বালিত লিখিলে যে দাদাই মোক আজি এটা চৰ মাৰিলে। এনেকৈ কেইদিনমান বাগৰিল। তাৰ পাছত আকৌ ককায়েক ভায়েক এদিন খেলি আছিল। হঠাৎ ভায়েক সাগৰৰ ঢৌত পৰি গ'ল আৰু ডুবিবলৈ ধৰিলে। তেনেতে ককায়েক গৈ ভায়েকক উদ্ধাৰ কৰিলে আৰু জীৱন দান দিলে। ভায়েকে এইবাৰো দৌৰি গ'ল, কিন্তু এটা শিলত লিখিলে যে দাদাই মোৰ জীৱন বচালে। ককায়েকজন আচৰিত হ'ল আৰু তেওঁ ভায়েকক সুধিলে যে তোমাক যেতিয়া মই চৰ মাৰিছিলোঁ তেতিয়া তুমি বালিত লিখিছিলা, আৰু যেতিয়া মই তোমাক জীৱন ৰক্ষা কৰিছিলোঁ তেতিয়া তুমি শিলত খোদিত কৰিছা, এইটো কি কাৰণ? তেতিয়া ভায়েকে জীৱনৰ এটা শ্ৰেষ্ঠ উদাহৰণ দিলে ককায়েকক, যে দাদা সৰু সুৰা কথাত যেতিয়া আমাক মানুহে দুখ দিয়ে তেতিয়া আমি বালিত লিখা উচিত, যাতে সি সহজে মোচা যায় বা আমি সহজে মুচি দিব পাৰোঁ, বা সময়ৰ সোঁতত আমি তাক পাহৰি যাওঁ আৰু পাহৰি যাব লাগে। কিন্তু কোনোবাই যদি আমাক সহায় কৰে আমি শিলৰ ৰেখাত লিখি থ'ব লাগে, যাতে আমি সেইটোক কেতিয়াও নেপাহৰোঁ, অৰ্থাৎ আমি কৃতজ্ঞ হ'ব লাগে। সেয়েহে জীৱনৰ পৰিক্ৰমাত যে এনে বহু কেতিয়াবা ক্ষণ আহে যেতিয়া সৰু সুৰা কথাত আনে আমাক দুখ দিয়ে। হৈ যায় কেতিয়াবা এনেকুৱা সম্পৰ্ক, পিতৃ মাতৃয়ে হওক, নিজৰ প্ৰেমিকাই হওক, বন্ধুৱে হওক, সৰু সুৰা কথা, সেইবোৰ পাহৰি যাব লাগে। সেইবোৰ কথা মনত ৰাখি থ'ব নালাগে। সাগৰৰ পাৰত বালিত লিখি থোৱাৰ দৰে লিখি থ'ব লাগে। কিন্তু কোনোবাই যদি আমাক সহায় কৰে, কোনোবাই যদি আমাক জীৱন দান কৰে, কোনোবাই যদি আমাক নতুন দিগন্ত, নতুন বাট দেখুৱায়, সেই কথাটো আমি সদায় আমাৰ হৃদয়ত শিলত খোদিত কৰাৰ দৰে লিখি থ'ব লাগে আৰু সেইজনৰ প্ৰতি সদায় কৃতজ্ঞ হ'ব লাগে। তেতিয়া জীৱন সুন্দৰ হৈ পৰে।